Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi corn bowli, Nestle Mans, Aru Junior Horlicks. Friday's Entertainment's presence. আপনা লগে জি থাকাকে গেছি কিন্তু আলোই ঘরে থাকবে না দিলাক ও বেক্সেগলো ঘুরি আহিল বয়া লাগছি হে মনটুত মোর কালি লহে বড় অসুবিধা হবো হে কি হে মানে দিগন্ত খাহু আর হহুরু আহি আছে সে বড় ভেজাল হল লই আমি কো থাকিম ও কালি লে আপনা লগ জোয়ার পিছত ইয়াতে থাকিব হে কথা হল মুঠতে কব তই যদি ডাক্তারত তাতে না যো আমি এর পড়া না যাম আপনা লগ কাছ সাথত আছে আমার সাথে আছে আয়ুদি হেৰি কি কৰি আছে বিহু বিহু নাচেছো আ কিবা খং উঠি আছে যেন পাইছো হেৰি অহিংস আন্দোলনৰ কোনো মূল্য নাই ইহঁতক খেদিবলৈ এতিয়া সহস্ৰ সংগ্ৰাম কৰিব লাগিব খং কণ্ট্ৰল কৰিব লাগে জানো জানো জানিলে কি ডাল হ'ব মোৰ সেলফ কণ্ট্ৰল নাই যে এতিয়া লাভটো কি হ'ল ইমান দামী মোবাইল এটা ভাঙি পেলালা কচনে মোবাইল এটা ক'ৰ পৰা কিনিবা মোৰ কি লোকচান ডাল হ'ল এইটো মোৰ এক্স বয়ফ্ৰেণ্ড নবদা হে ফোন আছিলে আজি মাই মোক কচু দিয়াটো খাটাং কি আহেব দেখছা না কিমান দেৰি হ'ল ও কত কতকে ঘূৰি থাকা কচু বাহিৰ কৰি দিব আজি নেদে দ আমি তো কিবা এনাই ঘূৰি ফুৰা নাই কামতে ঘূৰি আছো মোৰ লগত যাবি দে মই যাই বৌক কম ইতা কিমান পইচা উঠিল ক'ত পইচা উঠিল বাততে শেষত দাদাক লাগাল পালো কাবাক ফোন কৰি আছিল ও ফোন কৰি থাকাওতে আমাৰ কথাখিনি ক'লো ওপৰৰ পকেটৰ পে একশ টকা এটা উলে দি ফোন কৰি কৰিয়ে গুচি গেল থুলে মূলে হে একশ টকাই উঠছি আৰু বৌ পইচা উঠলা কৈ দে ও বহুত মানুহ দহ বিশ টকাকে দিছিল তুমি হে নল্লা দহ টকা বিশ টকা কিয় ল'ম হে কিয় নললি কিয় বা ল'ম দহ বিশ টকা লবাক গেলি আমাৰ আয়ুস কিবা ভিক্ষাৰী নাকি দহ বিশ টকাকে তো বহুত টকা জমা হলা হৈ দীপুক দিবা লগা আছে আঠশ টকা আমার হাতত আছে একশো টাকা সাতশো টাকা পাকত আটশো টাকা পুরাকে নাই হে পেহি ও তারে বিশ না পঁচিশ টাকা খরচ হয়েছে কিহত খরচ করলি হে ইমান রদে রদে ঘুরছু ও বৌ আর মই বৈশ্যর দোকানত হুমে চা সিংড়া খাইছো চব্বিশ টাকা খরচ হয়েছে বাকি ইটা ছিয়াত্তর টাকা আছে মোক লগি কিয় নামলি কি চা সিংড়া অ তোহার মুখ আছে মোর মুখ নাই বৈশ্যর দোকানের পে একে গেলি চা সিংড়া আনলি চা দেখুন তে কি হয়ে যাব ও পে সিংড়া তো খাবা মনা ও পে আমার তাক যাওয়াতে বাততে খাই যাব দক ইটা অলক দে তে ব ওমা ওমা মা ও তুমি ইমান কেঁচুরি আছো তো কলে গৈছিলি মই হাউট কৈ মাকনহঁতৰ ঘৰৰ পৰা আহিলোঁ গৈ কোন মাকনো মই যে কৈছিলোঁ তোক ছোৱালীজনীৰ কথা কোন ছোৱালী সেই যে গোলাঘাটৰ পৰা আহি আমাৰ ইয়াত ঘৰ বনোৱা বুলি ক'লোঁ কাইলৈ আহিব ৰ কোন আহিব মাকন আহিব আকৌ তাই ঘৰত নাছিল মই মাককে গৈ থৈ আহিছোঁ মাকন আহিলে মই মাতিছোঁ বুলি ক'বলোঁ তই আকৌ কাইলৈ ক'তো নাযাবি কিয় মাকনৰ লগত তই কথা বতৰা পাতিবি আকৌ যদি তোৰ পচন্দ হয় মই সিফালে মাক বাপেকৰ লগত কথা পাতিম মাক দেউতাকৰ লগত কথা পতাটো ভাল হ'ব নেকি নালাগে মাক দেউতাক সন্মত হোৱাৰ পিছত তোৰ যদি পচন্দ নহয় আৰু মোৰ পচন্দ হোৱাৰ পিছত যদি মাক দেউতাকে নিদিয়া হয় কিয় নিদিব তোৰ দৰে ল'ৰা এটা সিহঁতে পাব নেকি অ' মা তই মোক ৰাজকুমাৰ বুলি ভাবিছ নেকি যিহলে হাত মেলো সেইটোকে পাম অ' আই মই চা মা মই কোৱা মতেই কৰিবি আগতে মাক দেউতাকৰ মতামত ল'বি তাৰপিছত মই ছোৱালী চাম অ' ৰুস্তি কিবা সুধিছিলা মোক নহয় মানে বৰ্তমান তুমি কি প্ৰব্লেমত পৰি আছা তাকে সুধি আছিলোঁ গালো বালো খোলা কটি টান ঔৰা মামা মামীক যিকোনো প্ৰকাৰে ইয়াৰ পৰা খেদিব লাগে এতিয়া অস্তিত্ব সংকটত ভুগিছো বুজিছা নিজৰ ঘৰতে তাকেহে কিন্তু মোৰ এডভাইচ মতে দোষ্টি তুমি টেনশ্যনটো এৰি চলাই ভাল হ'ব নেকি বুঢ়া মানুহ আহিছে দুদিন থাকিব আৰু যাবগৈ আৰু কি কথা কৈছাহে চিনি নাপাওঁ জানি নাপাওঁ ঘপহকে ওলাই কৈছে মোৰ মামা আৰু মোৰ মাছে মাংসই টেটুৰগুৰিলৈকে খুৱাই ৰাখিবলৈ সদায় সদায় কি জাল খৰচ পৰিছে সেইটো অৱশ্যে হয়
কিন্তু তোমাৰ দূৰ সম্পৰ্কটো হ'ব পাৰে। মামা কিন্তু হয়, তুমি পাহৰিছাহে। তাৰমানে তুমি ক'বলৈ বিচাৰিছা মই পগলা মই ভাও ধৰি সেইহালক চিনি পোৱা নাই? নহয় নহয়, কথাটো তেনেকুৱা নহয়। হয় দিয়া, হয় হয়, বুজি পালোঁ দিয়া মই। এই ৰ'বাচোন, মোক ক'বলৈ দিয়া। কোৱা। হয়তো তোমাৰ কিবা এটা ভুল হৈছে, নহয় মামা মামীৰ কিবা ভুল হৈছে। কিন্তু মামা মামীৰ ভুল হোৱা নাই, ভুল যদি হৈছে এখেতৰ হৈছে। এ তুমি মন মন থাকা, আজি তোমাৰ কাৰণে এই এলেকৰ পেলাই কুকুৰ চোৱাৰ ভাগিনীয়েকে আহি মোৰ ঘৰত দপ্তপাইছে। মই কি কৰিলো হে? হ' মামা, হ' মামী বুলি পিছে পিছে লাঞ্চ লাভ কৰা নাই। পানীত পৰা মানুহে খেৰকুটাডালকে হাতী ধৰে। দোষী এওঁ কি কৈ গ'ল হে? না মানে ৰ'ব ৰ'ব, হেৰা হেৰা, শুনিছেনে? এইফালা এইফালা, এইষাৰ কি কথা ক'লা তুমি? কি হ'ল এইষাৰ কি কথা ক'লা তুমি? তুমি তাৰমানে পানীত পৰি কক বকাই আছা আৰু মামা আমি খেৰ কোটা হিচাপে খাবলৈ ধৰিছা? হা, আপোনাৰ পাৰা বেমাৰটো ভাল কৰি দিম বুলি ক'লি মনততো সাহস পামে। সকিয়নি, চৰ্টত নিমখ অকণ বেছি হ'ল নেকি? এই ঘটু ঘটুকে কোক বা গেছি ঘূৰবা বাবাও নাই, এনেকে ঘূৰি থাকিলে মই মস্ত বেয়া পাওঁ। আহক আজি তাই দিম ময়ো। ইমান দেৰি কত আছিলি বুলি মোৰ মুখৰ বাক্য ফুলবাই লাগব। হেগলা বিঘলেতি কোবাবা নাংগে, ইটা কক গৈছিলি তাকে কও। লেগুৰত জুই লাগছি নুমাবা গৈছিলো। তাতে কি হল এৰিতা কোৱা তুমি বুজে? মাৰ গোটাই চাহা খাব নাপায়, মাথা চাথা গৰম উঠছি, মই চাহ বনাবা যাওঁ। দেখ দেখে মাই, কি হৈছে জানে না জেঠি? আকৌ কবাৰ দৰকাৰ নাইয়ে, যি কি নহওক আমাৰ বাবা এনেকে ঘৰত নহলি বৰি ঘটো ঘটকে ঘূৰিলি মই মস্ত বেয়া পাওঁ। আজিৰ পেৰে তোকো কলো বৰি কেংকে কোকো যাবা লগ্ন ধৰিবি। হাও, তে দীপু দাদাৰ কাপোৰৰ পইচা কোনি চান্দা উঠে দিব? কোনি দেই দিব? আমাৰ বৰিক মই যাবা নেদাওঁ। ইমান সময় মনে মনে আছলো দেচোন বৌ, এটা কথা কিন্তু, তোৰ বৰেক মণ্ডলে বদনাম জাপি দিয়া বুলি এখন খোলা পাৰ্টি কৰিব লগা হৈছিল। এনে ক্ষেত্ৰত আমি সকলে মিলি জামেলা তোমাৰ বা লাগব। কাইও বৈয়া কামত ঘট ঘটকে ঘূৰা নাই দে। চোৱা পেই, জেঠি মোক কি সুৰত কথা ক'লা? ধেই, আজিৰ পৰা মই আয়োগ চায়োগ এৰিলো। দেখলি পেটচলি মুখে মুখে তৰ্ক কৰি। এ যাওক দে, ৰাগ থামলি আপনা আপনি আহিব। আহক বা নাহক মোৰ কি আহে যায়? মুখত থকনা খুন্দা মাৰি দিবা মন যায়। কাৰে সেইটোক দেখা নাপলা? কণটোকে, সেই মানুহঘৰৰ নাংলা মুখেদি যে সোমাই গেলা চলিটো, পুলপুলা মুখখানে ইটি বেজী মোৱা মুখখান, কি কল্লা সিটো? গুৱাহাটী জিঅ'ৰ মোবাইল নাম্বাৰ গানটো গাই আছে হা? সি গান গালাক তোৰ কি হল? হাইবা নাংগে, হেনাই পিয়ান নাচৰা চলি একোটাই আমাক জকালি সহ্য কৰিব পাৰি? বেজি মোৱাৰ আহুজে জনাই হা, ঠকনা মাৰি দিব মন যায়। আপোনালোকৰ স্কুলত কিবা চাকৰি তাকৰি অলি? আমাক দোকে অলি চাকৰি নেদে, আমিতো বিএ পাছ ছাৰ। ছাৰ, প্ৰেমলতা বাইদেউৰ কিবা খবৰ চবৰ পাই আছে না? মাজে মাজে ফোন চোন কৰে। আহোঁ দিয়া। ছাৰে আৰু দুই এখৰা কথা কলা কৈ তুমি আৰু থকে প্ৰেমলতা বাইদেউৰ কথা কৈ দিলা নহয়, বং বংকে গুচি গেল না? যা তই পিছে পিছে যাই ঘৰত কথা পাতি নাথাকি, কাম নাই আৰু, যা। আমাৰ এওঁ তাৰমানে আলহীৰ লগত ব্যস্ত। হা, মোৰ আই কুৰমা আহিলি তো ব্যস্ত হবাই লাগব। অ বাই, তেনেকে চাবলৈ গলে তুমিওতো আমাৰ আলহী, তোমাৰ লগতো ব্যস্ত থাকিব লাগিব। হেৰা, তোমাৰ মূৰটো যে গ'ল খাটাং। যি কোৱা কৈ থাকা, আজি তোমাৰ কোনো কথাই মোক চেণ্টিমেণ্টেল কৰিব নোৱাৰে। ইয়াতে বহি মই হাফ এটা ছিঙি থৈ যাম, সেইটো ফাইন। নহ'ব, একদম নহ'ব।
ও বাই কেতিয়া আহিলা? ও বাপু, খানি সময় হলনে? রেবতী বৌ তারে পড়া সিধাই দুয়ারে একে চাহ পানি খালা? চাহ পানি দিব রবা, তোমার গিরস্তেনি ঘর ব্যস্ত হয়ে আছে। বাসেলি দুইবারও আহি কই গেল, বাই নাউমেন বইভা, মই আহি আছো রবা। ও দুয়ার কুরমা আইছি জি? আমার এও তারমানে আলহীর লগত ব্যস্ত। হ্যাঁ, মোর আই কুরমা আইলি তো ব্যস্ত হবাই লাগব। ও বাই, তেনেকে চাবলে গেলে তুমিও তো আমার আলহী, তোমার লগতো ব্যস্ত থাকিব লাগিব। হেড়া হেড়া খুলিছেনে? হে বাপু নামেত বা, মোক চাহ পানি তামোল দিব দে, তুমি চিন্তা করবা নালগে। নহয় বাই, মানুষক হীনপর করলে মই খুব বেয়া পাও। বাহা, সব মানুষ সমান। কি হলে কিয় এনকে গেড়ে আছে? তুমি যে তোমার মামা মামীর লগত ভিতর গিয়ে ব্যস্ত হয়ে আছা, বাই যে ইয়াত অকল অকল বহি আছে, সেটা খবর রাখিছেনে? চাহ তামোল লব দিছা? দিম রব হে, আলহী কেনকে এড়ি আইলি, আলহী বইয়া নাপব। আর বাই তো আমার ঘরের মানুষ, হয় না নহয় বাই? কস হই দে হই দে, মুই বাপুক কথা তো কইছু। এ বাই, তুমি কথাবোৰ বুঝাই নাই, ঘরতে খাই বই শুই বহি থাকা আলহীটোর লগত কি ব্যস্ত থাকবলগে আছে? আসল কথা কি হল জাননে, তোমাক এও মানুষের জ্ঞান করায় নাই, যে তোমার আটাইতকে বেয়া পাও। কি আই কি কথা গেলা কয় হে? এ সঁচা কথা কৈছো হে তোমাক, বুঝছা বাই, এনেকুয়া নীলাজ আলহী মই লাইফত পোৱা নাই। হ্যাঁ, খেতিলেও না যায় বুঝছানে? এও এও তো একেবারে গলায় পেলালে, যেদিনা এই গহনায় গাঁথরিয়া খোপাকে লৈ উঠাও হব সেইদিনা বুঝি পাব। কথা কবলে আইছো মানে দেখছ দেখছ বাই, মাথাটো কেনকে পাতলা হৈছি, মুখত জি আহে তাকে কয় জানো না। হে ভগবান, মানুহটোক তুমি চকু মেলিছ। বাবা, ও বাবা, তই কলৈ গৈছিলি? শুভ কামতে গৈছিলো ৰ। ও বাবা, খবৰ ভাল। কি খবৰ ভাল? মাক বাপেকৰ মত আছে, তোৰ যদি পছন্দ হয় সিহঁতে ছোৱালী দিব। এ ৰাম, তই সেইটো কথা সুধিবলৈহে কৈছিলি? অঁ, তই তেতিয়া কোৱাৰে পৰাই মই মাকনৰ মাক বাপেকক সোধাৰ কথা ভাবিয়ে আছিলো। গতিকে কথাটো সুধিয়েই আহিলিগে? লগৰ কাম লগতে কৰি আহিলো। তাতে মই ধেমালিহে কৈছিলো, তই সুধিবলৈ গুচি যাবি মই ভবাই নাই। অ বাবা, ধেমালি কৰা এৰ, তোৰ বিয়াখনক লৈ ধেমালি কৰা সময় কাহানিবাই পাৰ হৈ গৈছে। এবাৰ নিজৰ বয়সটোৰ কথাও ভাবিবি, বুঢ়া মাৰ বাপেহালৰ মনৰ বেদনাখিনি এবাৰ বুজিবি। আৰে তই দেখোন একেবাৰে ছিৰিয়াছ হৈ গ'লি। কাইলৈ মাকন আহিব, পচন্দ হ'লে মাক বাপেকৰ লগত মুখামুখিকৈ কথা পাতিম। আজি তাৰমানে মুখামুখি হৈ কথা পতা নাই, আজি জেউতী পেহীৰক পঠাই দিছিলোঁ। মাক বাপেকে মন কৰিছে, ছোৱালীজনী মোৰো বেয়া নালাগে, তোৰ পচন্দ হ'লেই এইখন বিয়া হ'ব। ভগৱানক ধন্যবাদ, তই যে মুখামুখি কথা পতা নাই। অঁ, তোৰ পচন্দ হ'লে পাতিম আকৌ। দেচোন দে, কাইলৈ কি হয় দেখা যাওঁ, বৰ বেছি চাই নাথাকোঁ মা, সাধাৰণভাৱে যিখিনি চাব লাগে চাম, তাৰপিছত যদি পচন্দ হয় এই বিয়া পাতি পেলাম দে। দোষী, তুমি কি কথা কৈছা হে? আজি মই তোমাৰ কোনো কথাই নুশুনো, মোৰ যি মন যায় মই তাকে কৰিম। ইয়াত তোমাৰ মূৰটো যে গ'ল খাটাং, যি কোৱা কৈ থাকা, আজি তোমাৰ কোনো কথাই মোক চেণ্টিমেণ্টেল কৰিব নোৱাৰে। ইয়াতে বহি মই হাফ এটা ছিঙি থৈ যাম, সেইটো ফাইদা নহ'ব, একদম নহ'ব। মোৰ ইয়াত তুমি মদ খাব নোৱাৰিবা, কাৰণ মদক মই মনে প্ৰাণে বেয়া বস্তু বুলি ভাবি কেতিয়াবাই ত্যাগ কৰি থৈছোঁ, মোৰ ইয়াত নচলিব। হ'ব দিয়া, ঠিক আছে, ভাল ল'ৰা। তুমি বুজাই নাই হে, তুমি খাব নালাগে নহয় মইহে খাম। মোৰ ইয়াত নহ'ব। কিয় নহ'ব? হ'ব লাগিব, মই কৈছোঁ মোৰ চৌহদত তুমি মদ খাব নোৱাৰা। নহ'ব, মই ইয়াতে বহিয়েই খাম। হৰা দৃষ্টি, এইখন মোৰ ঘৰ, মোৰ ঘৰৰ ভিতৰত মোৰ বিনা অনুমতিত তুমি যিহকে তিহকে কৰিব নোৱাৰিবা নহয়। যিহকে তিহকে মানে? হেৰা, বেলেগ কাম একো নকৰোঁ নহয়, দুপেকমান খাম হে। মোৰ ঘৰত নোৱাৰা বুলি কৈছোঁ নোৱাৰা, এশবাৰ কৈছোঁ তুমি এইটো কাম কৰিব নোৱাৰা। কিয় নোৱাৰোঁ? কিয় নোৱাৰোঁ? এইখন মোৰ দোষীৰ ঘৰ হয়নে নহয়? সেইবুলি মই বেয়া পোৱা কাম এটা তোমাক কৰিবলৈ দিব নোৱাৰোঁ নহয়। এই কিনো অথনিৰে পৰা একেখিনি কথাকে পেঙেনিয়াই আছা হে? মোৰ ঘৰত ক'ৰবাৰ পৰা মানুহ এযোৰ আহি মোক কিমান জ্বলাই আছে সেইটো মইহে জানো। হেৰা, খেদিলেও নাযায় হে। এই ক্ষেত্ৰত কিবা সামাত মাতিছানে? মাতিছা? তোমালোকৰ ঘৰত মানে কি হ'ল কি হ'ল কোৱা, কিবা ক'বলৈ থাকিলেহে ক'বা। হেৰা দোস্তি, তোমাৰ ঘৰত মোৰ যি ইচ্ছা তাকেই কৰিম, উদ্ভণ্ডালি কৰিম, মোক মাৰিবা, মাৰা, থানাত দিবা, হা দিয়া,
মুঠতে মোর যি মন যায় আজি মই তাকে কৰিব হয়তো ফাইনেল হয় নেকি ঠিক আছে হব দিয়া এখন তো মোর ঘৰ নহয় তোমাৰ ঘৰ গতিকে কৰা যি মন যায় অ ৰাজুস্তি গ্লাছৰ পানী তুমি সঁচাকৈ খালা ন এনেই মানে তোমাৰ কথা ক'ব নোৱাৰিহে তুমি দুটুপাল জিভাত পেলাই দিয়া বিন্দাছ বিন্দাছ তুমি ৰজা আজি মামা মামি ফিনিশ ও বৌ চুইন্তা বাই যে ৰীতাক আনবা গেছি আইব না মাইতে এতিয়া অপমান কৰছে তো নাইব আন পাইছো তাই কিন্তু ইমান ধৰি থকা আপি নহয় আইব আন পাওঁ মা কাষলা মাত দিলে আহিলা কৈ মাইতো নামতে হও আমি আৰু মুঠে নামতে নাকি নামতে ৰীতা যোৱাৰ পিছততো গজিয়ে আছে ও ৰীতা যদি এইবাৰ আমাৰ ঘৰক আহে ঠেং খৰা কৰব বোলে কিয়া কলি বয়া হব দেচোন জয়া আমার মায় অলপ সেউর উঠা বস্তুতো কি সেউর উঠা হে ও বয়া সেউর এটা আছে সেউতো উঠব বলে মই ভয় খাই থাকো মোর কথা বাদ দে মাই দিয়ারে ভয়তে কপি থাকে আহা রীতা আহা বহা কিয়া নাই মে জেঠির উপরত খং উঠছিল হে বলে তো আয়ুখান ধ্বংস হবা দিবা নরো তুমি আয় মস্ত ভাল লাগছি দে রীতা সঁচাই আমি তোমার কথাই পাতি আসলো না ভাবতে আসলো ও সুন্দা বাই যাই ফেলে মোক বহুত বুঝালা আহি গেল মই এরা দিলি আয়ুব খান মারা যাব আমি কি করছি আবো কি করব আর বাগরি বাগরি ঘুমতি মারি আছে আরিতা তো রাতিনো বই ফেলে অলপ আয়োগর কথা পাতাছুন মই আহি আছো রবা পতককে ও তুমি এরি দিলি আয়োগ নসলে তো এত কথা সবে জানে জেঠিও জানে জানি শুনি অজ্ঞা কথা কয় সেই দৰিয়ে মরহ ৰব শুন কালি আমি চান্দা তুলি দীপু দাদাক গোটেই দিব লাগিব নহলি আয়োগৰ মান সন্মান চব শেষ নহয় হা আমি কথা নকপিয়ে মাই তাই মোৰ পেটৰ চলিহান তাইক মই বয়া পাবা হাক দিম আৰু বয়া পালাকে জানিবা মোৰ কি এণ্ডেলি হল মনে মনে কহা সেইটো ৰুমত আছে শুনব শুনক যা তাইক মই এতিয়া ইত্যাতে কৈছিলো তাই মোৰ ঘৰত কাইলৈ ঠেং খৰা কৰিম তাইক সেই আখৰা কথা কোনোবাই তাইক কৈ দিছি জান না তাই মনত বহুত দুখ পাইছে পালাক কি হল দুখ আৰু ৰহে মাই তাইক এখৰা কথা কোনে কলাকে কবাতো নৰো বৰী আৰু কনকীৰ আগতে মই কৈছিলো তাইক কোনে কলা তোমাৰ বোলে ডাঙৰকে কওঁ গৈছি হা কোনোবাটো বাটেদিজৰ মানুহেও শুনিব পাৰে অলপ ভালকে কথা পাতিব তাইৰ লগত হৈছি যা অ জানো যা মই এখন ঘৰতে ডাঙৰ হৈছো এখন গাঁৱতে ডাঙৰ হৈছো কোনে ভাল কোনে বেয়া জানো যা সেগলাক আৰু মই মাতো না আজি বহুত দিনৰ মূৰত মই ৰজাৰ দৰে থাকিম ৰজাৰ দৰে মোৰ ঘৰত যাম আৰু মজিয়াত চিঞৰি চিঞৰি কম এই কোন আছ ইহঁতক ইহঁতক নুচুচ নুচুচ নুচুচে হলত যে মই আজি ৰজা তুমি সঁচাকে খালা ন এনেই মানে তোমাৰ কথা ক'ব নোৱাৰিহে তুমি দুটুপাল জিভাত পেলাই দিয়া বিন্দাছ বিন্দাছ তুমি ৰজা আজি মামা মামি ফিনিশ হৌৰা দোষ্টি হৌৰা দোষ্টি ইছ ৰাম কাম একেবাৰে চাতে বৰলা কাই ঐ বৰলা কাই বৰলা কাই ছোৱালী দেখিলে পচন্দ লাগি যায় পচন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলা কাই আমাৰ বৰলা কাই
বরলা কাই কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট টেস্ট ইট না ভাই কই রুক না পায় সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া উইল সোপ অব সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাতে হি গন বাউলি নেসলে মান্স আরু জুনিয়র হরলি অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত।